নমস্কাৰ মৌসুমিজ কুকিং ডায়েৰী এণ্ড ব্লগৰ আন এটা ভিডিঅ'লৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোবোৰ ভালে কুশলে আছে। আজি তেনেই সাধাৰণ এটা কুকিং ব্লগ লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ। আৰু আলহী মতা হৈছে, কাৰণ আলহী মাতিলেই খুব ধুনীয়া ধুনীয়া ৰেচিপিবোৰ বনোৱা হয়। ভাবিলোঁ আজি ৰেচিপিবোৰেই শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত। আৰু কোন আহিব, কিয় আহিব আপোনালোকে লাহে লাহে ভিডিঅ'টো চাই থাকিলে গমেই পাব। আৰু খুব ধুনীয়া ধুনীয়া ৰেচিপি কিছুমানৰ লগতে আজি খুব সুন্দৰ মুহূৰ্তবোৰ আপোনালোকৰ ওচৰত মই শ্বেয়াৰ কৰি যাম। আশা কৰোঁ আপোনালোকে মোৰ গোটেই ৰেচিপিজবোৰো ভাল পাব আৰু গোটেই ভিডিঅ'টো চাই ভাল পাব। আৰু প্ৰথমতে মই চিকেনৰ ৰেচিপিটো শ্বেয়াৰ কৰোঁ। আজি চিকেনৰ ৰেচিপিটো হৈছে কাশ্মীৰী চিকেন মছালা। খুব ধুনীয়া ৰেচিপি, একদম আলহী আহিলে বনাবলৈ খুবেই ধুনীয়া ৰেচিপি। আৰু প্ৰথমতে ইয়াত চিকেনখিনি ধুই মেলি চাফ চিকুণ কৰি লৈ হালধি দিছোঁ মই 4 teaspoon জোখেৰে। আৰু হালধিখিনি দিয়াৰ পিছত ইয়াত নিমখ পৰিমাণ অনুযায়ী দিব, নিমখৰ কোৱাণ্টিটিটো। আৰু এয়া কাশ্মীৰ ৰেড চিলি পাউডাৰ দিছোঁ, যিটো কালাৰৰ কাৰণে। আৰু এতিয়া গোটেই চিকেনখিনি খুব ধুনীয়াকৈ গোটেই মছলাখিনিৰ লগত ভালদৰে মেৰিনেট কৰি হ'ল, গোটেই যাতে হালধিখিনি নিমখখিনি গোটেই চিকেনত লাগি যায়। খুব ধুনীয়াকৈ ভালদৰে সানি একদম সময় থাকিলে মোটামুটি আধা ঘণ্টামানৰ কাৰণে থ'লে হ'ল, নহ'লে 10-15 মিনিট মেৰিনেট হ'বলৈ দিলে হ'ল। আৰু গোটেই চিকেনখিনি এতিয়া খুব ধুনীয়াকৈ মই মেৰিনেট হ'বলৈ দিম আধা ঘণ্টা। আৰু এইফালে চিকেনখিনি মেৰিনেট হয় মানে এইফালে মই এখন বহল পাত্ৰ বহাই দিছোঁ। বহল বহালে ভাল, আচলতে ফ্ৰাই কৰিম চিকেনখিনি। মই 4 tablespoon জোখেৰে তেল দি দিছোঁ, বেছি তেল লাগিব অকণমান। আৰু তেলখিনি দি মেৰিনেট হোৱা চিকেনখিনি খুব ধুনীয়াকৈ এতিয়া তেলত ভালদৰে একদম গোল্ডেন কালাৰ হোৱালৈকে দুয়োফালে খুব ধুনীয়াকৈ ফ্ৰাই কৰিব লাগিব। ডিপ ফ্ৰাই সঠিক নহয়, শ্যালো ফ্ৰাই কৰিলে হ'ল। এইদৰে মই একদম ওলোটাই পোলোটাই খুব ধুনীয়া গোল্ডেন কালাৰ এটা হোৱালৈকে ফ্ৰাই কৰি ল'ম। আৰু চিকেনখিনি এইদৰে মোটামুটি একফালে মোটামুটি 3-4 মিনিটমানকৈ ফ্ৰাই কৰিলে এতিয়া খুব ধুনীয়া কালাৰ এটা আহিব। এইদৰে কালাৰ যেতিয়া আহে, পূৰা পূৰা ভাৱ যেতিয়া এটা আহে, তেতিয়াই গোটেই চিকেনখিনি নমাই থ'লে হ'ল। মই এতিয়া প্ৰথমখিনি নমাই চিকেনখিনি আকৌ ভালদৰে এইদৰে ফ্ৰাই কৰি ল'ম। আকৌ চিকেনখিনি ছেম হিচাপে ফ্ৰাই কৰি ল'ম। আৰু এইদৰে ফ্ৰাই কৰি ল'লে গাটোত যেতিয়া খুব ধুনীয়া এটা কালাৰ আহিব, তেতিয়া পিছত খাবলৈ খুবেই ধুনীয়া হয়। এইদৰে গোটেই চিকেনখিনি ভালদৰে ফ্ৰাই কৰি ল'লে হ'ল। আৰু একফালে চিকেন বনাই আছোঁ, একফালে ক্লিনিং কৰি আছোঁ। নহ'লে একেলগে চব কাম যদি নকৰোঁ তেতিয়া মিলাব নোৱাৰোঁ, কাৰণ বাচ্চা থাকিলে জানেই আপোনালোকেও। আৰু এইফালে একদম ক্লিন নকৰিলেও নহ'ব, আলহী দুলহী অহাৰ আগত চবখিনি কৰি উঠিব লাগিব। গতিকে মই একফালে পূৰা চাফ চিকুণ কৰি আছোঁ, বাচন চাচন ধুব লগা আছে, এইবোৰ চব কৰি আছোঁ একদম। আৰু চিকেনখিনিও এইফালে মই চাই আছোঁ। আৰু ডিছ ৱাশ্বাৰটো থকা এক হিচাপে বহুত ভাল, কিন্তু এটা প্ৰব্লেম কি মানে এগাল বাচনো একেবাৰে দুপৰীয়াই নোলায় যে, এবাৰে চলাই দিওঁ মই। গতিকে বহুত বাচন দুপৰীয়া ধুব লগা হয়। আৰু কুকাৰ চুকাৰ ডিছ ৱাশ্বাৰত মই নিদিওঁ সাধাৰণতে, আৰু পূৰা ক্লিন কৰি দিব লাগে। এইটো এটা প্ৰব্লেম মানে, তাতকৈ কিছুমানৰ ভাৱ হয় যে তাতকৈ হাতেৰে ধোৱাই ভাল এনেকুৱা ভাবো হয়। কিন্তু মই পাৰিলে আলহী দুলহী আহিলে দুবাৰমান চলাওঁ, আৰু নহ'লে এবাৰে চলাওঁ দিনটোত। আৰু এইদৰে গোটেই কামখিনিও মেনেজ কৰি গৈ আছোঁ। এইফালে চিকেনখিনি গোটেই ফ্ৰাই কৰা হৈ গৈছে, সেই একেই তেলতে মোটামুটি 4 tablespoon তেলতে মই ইয়াত জিৰা 1 teaspoon দি দিছোঁ। আৰু মই চপ কৰা পিঁয়াজ দি দিছোঁ, একদম সৰু সৰুকৈ চপ কৰা পিঁয়াজ দি দিছোঁ, মোটামুটি 1.5 কাপমান পিঁয়াজ হ'ব। আৰু আপোনালোকে পিঁয়াজটো গ্ৰাইণ্ডাৰত গ্ৰাইণ্ড কৰি দিলেও হ'ব, যদি চপাৰ নাই, চপাৰ থাকিলে চপ কৰি দিব পাৰে। আৰু পিঁয়াজখিনি জাষ্ট লৰাই এয়া মই আদা পেষ্ট দি দিছোঁ 3 teaspoon জোখেৰে। আমাৰ ঘৰৰ চামুচবোৰেৰে মোটামুটি 1/2 চামুচ হ'ব। আৰু ৰহুন বটাও 3 teaspoon জোখেৰে দি দিছোঁ, 1/2 চামুচ মানে হ'ব আমাৰ ডাঙৰ চামুচ চাহ চামুচেৰে। আৰু গোটেই আদা ৰহুনখিনি খুব ভালদৰে ইয়াৰ লগত ফ্ৰাই কৰি ল'ম। অকণমান যেতিয়া ইয়াৰ কেঁচা গোন্ধটো এয়া গুচি গ'ল, তেতিয়া মই বিলাহী 2টা খুব ধুনীয়াকৈ গ্ৰাইণ্ড কৰি লৈছোঁ, একদম মিহি পেষ্ট বনাই লৈছোঁ বিলাহীৰ। বিলাহীৰ পেষ্টখিনি দি দিছোঁ, আৰু বিলাহীৰ পেষ্টখিনি দি পিঁয়াজৰ লগত খুব ভালদৰে গোটেইখিনি লৰাই এতিয়া ইয়াত মছলাখিনি দি দিম, যিখিনি আমি মছলা দিম। আৰু ইয়াত কাশ্মীৰ ৰেড চিলি পাউডাৰ 2 teaspoon জোখেৰে দিছোঁ, কাৰণ যিহেতুকে কাশ্মীৰী চিকেন মছলা বেছি লাগিব কাশ্মীৰ ৰেড চিলি পাউডাৰ। হালধিও দিছোঁ মই 2 teaspoon। আৰু এয়া জিৰা পাউডাৰ 1/2 tablespoon, আৰু ধনিয়া পাউডাৰ 1/2 tablespoon, আৰু 1/2 tablespoon গৰম মছলা দি দিছোঁ। গোটেই মছলাখিনি পিঁয়াজ বিলাহীৰ লগত খুব ধুনীয়াকৈ ফ্ৰাই কৰিম, যেতিয়ালৈকে পিঁয়াজ আৰু বিলাহীৰ কেঁচা গোন্ধটো গুচি নাযায়। আৰু অকণমান মাজে মাজে মই পানী দিছোঁ,
just 2 tablespoon man jukhere karon masala to talot lagi jabo aru doi loisu moi 3 tablespoon jukhere doi kini mihi kori loisu ekdom pheti loi moi baki masala to okoman thanda hoboloi disu karon gorom jetia thakibo tetia doi dile gute phati jabo pare thanda huar bisot moi ya masala to doi kini di disu aru ekebare continuously lorai disu gute lorua huar bisot moi gas tu jolai etia gute masala kini moi খুব ধুনিয়া কই ফ্রাই করিম যেতিয়া মশলার পৰা তেল বাহির হব তেতিয়া মই ইয়াতে আকো পানী ব্যৱহাৰ করিম আৰু এতিয়া মোটামুটি 10 ৰ পৰা 11 মিনিট মান মই মশলাটো ফ্রাই কৰিছো খুব ধুনিয়া কই ফ্রাই হৈ গৈছে এতিয়া মই এক কাপ জুখে পানী দি অকমান নিমখ দিছো নিমখ কম আছিল গুটেই এটা বয়ল আহিবলৈ দিছো জাস্ট অকমান এইদৰে বাবল বাবল আহাৰ লগে লগে যিখিনি চিকেন ফ্রাই কৰি থৈ দিছিল গুটেই চিকেন খিনি মই ইয়া গুটে মশলা খিনি দি দিম আৰু চিকেন খিনি মশলা দিয়াৰ লগে লগে খুব ধুনিয়া কৈ লাহে অকমান সারিও সাইডে লৰাই দিম লৰাই দি পলাই কিন্তু এতিয়া মই এই গ্রেভি খিনিতে গুটে চিকেন খিনি ভালদৰে ফ্রাই কৰিম আৰু হে কাৰণে অকমান বহল প্যানত বনালে বেছি ভাল লৰাবলে আৰু 10 মিনিট মানৰ কাৰণে মই ঢাকন দি দিম এই ফালে মই চিকেন খিনি ঢাকন দিছো চিকেন খিনি হয় মানে পকৰীৰ কাৰণে মই বাকি বনাও চিকেন মই অলৰেডি একদম গ্রাইন্ড কৰি লৈ লৈছো পিয়াজ দিছো 2-3 মুঠিমান আৰু মই একদম ভেজিটেবল চিকেন পকোড়া বনাম মিক্স কৰি ৰা মানে ইয়া বন্ধাকবি খুব ধুনিয়া মিহি মিহি কাটি লৈছো ধনিয়া মিহি কাটি লৈছো আৰু চিকেন অলৰেডি মই গ্রাইন্ড কৰি লৈ লৈছো পিয়াজ চিকেন বন্ধাকবিৰ পাত আৰু ধনিয়া বহুত টেস্টি হয় এইটো পকোড়া খাবলৈ আপোনাৰ আৰু আপোনালোকে ইয়াতে ভেজিটেবল তো নিদিব পাৰে অকল চিকেন পকোড়া বনাব পাৰে তেতিয়াও ভাল লাগিব আৰু মই ইয়াতে আদা বটা দিছো 1 টিস্পুন আৰু ৰহুন বটা 1 টিস্পুন কাৰণ চিকেনৰ গুণটো ভাল নালাগে ন অকল আদা ৰহুন নিদিলে আৰু বেসন দিছো মই ডাঙৰ চামুচৰে 4 টেবলস্পুন আৰু বেসন দিয়াৰ পিছত ইয়াতে আমাৰ চাউলৰ গুড়ি দিছো মই 3 টেবলস্পুন মান জুখেৰে চাউলৰ গুড়ি দিলে খুব ধুনিয়া ক্রিস্পি হয় আসলতে এই কাৰণে দি দিছো আৰু গুটেইখিনি এতিয়া ভালদৰে একদম চিকেনৰ লগত গুটেই কেবেজ চিকেনৰ লগত খুব ভালদৰে মিহলি কৰি লৈছো ইয়া খুব ধুনিয়া কৈ মিহলি কৰিলে হল আৰু গুটেই একদম স্টিকি হৈ গৈছে আৰু নেমু ৰস দিব মই আগতে দিবলৈ পাহৰিছিলোঁ সো পিছত দিছিলোঁ সো নেমু ৰসখিনি দিয়াৰ পিছত এইদৰে একদম খুব ধুনিয়া কৰি আটা মথাৰ নিচিনা অকমান সময় মোটামুটি 5 মিনিটমান মাৰিছোঁ আৰু একদম স্টিকি হৈ গৈছে কাৰণে অকমান তেল লৈ হাতত এইদৰে মই গুটেই বলখিনি উঠাই এতিয়া এটা বেলেগ পাত্ৰত থৈ দিম এইফালে পকৰিটোৰ কাৰণে ৰেডি হৈ গ'ল মোৰ আনফালে চিকেনটো চাওঁ কি হ'ল মোটামুটি 10ৰ পৰা 15 মিনিটটো হৈ গ'ল এতিয়া এয়া 15 মিনিটমান পিছত মই ঢাকনখন উঠাইছোঁ আৰু ঢাকন উঠাই অকণমান ভালদৰে লৰাই দিছোঁ তলত লগা নাই কাৰণ বহুত পানী আছে ন গতিকে মই এবাৰ খুব ভালদৰে চাৰিওফালে লৰাই দিছোঁ আৰু চিকেনখিনি অলৰেডিটো ফ্ৰাই হৈয়ে আছে ন খুব ধুনীয়াকৈ ফ্ৰাই কৰিয়ে লৈছোঁ মই কিন্তু আকৌ 15 মিনিটমান ঢাকন দি দিম কাৰণ চিকেনটো অকণমান সিজিব লাগিব আৰু এইপিনে এখন মই টাৱাতে ঘি দি পেলাই ড্ৰাই ফ্ৰুটছবিলাক ফ্ৰাই কৰি আছোঁ আচলতে মই পায়স অলৰেডি বনাইছোঁৱে পায়সটো ৰেচিপি আৰু শ্বেয়াৰ কৰা নাই সকলোৱে জানে গতিকে মই শ্বেয়াৰ কৰা নাই সেইফালে পায়সখিনিত মই ইয়াত ড্ৰাই ফ্ৰুটছ ঘিত খুব ধুনীয়াকৈ ফ্ৰাই কৰি এইদৰে ওপৰত দি দিছোঁ এইটো খুব ধুনীয়া লাগে পায়স বনাওঁতে নিদি পেলাই এইৰে পিছত দিব পাৰে খুবেই টেষ্টি লাগে তেতিয়াও আৰু এইপিনে 15 মিনিটমান খুব ধুনীয়াকৈ হৈ গ'ল মোটামুটি 30 মিনিটমান মোৰ চিকেনখিনি এইদৰে ঢাকন দি দি বনোৱা হৈ গৈছে আগতে চিকেনখিনি ফ্ৰাই কৰিছোঁ মোটামুটি 40-45 মিনিটমান হৈ গ'লে চিকেনখিনি খুব ধুনীয়াকৈ গোটেই গ্ৰেভিখিনিৰ লগত ফ্ৰাই কৰাৰ পিছত মোটামুটি খুব ধুনীয়াকৈ সিজিও গৈছে এতিয়া কালাৰটোও খুব ধুনীয়া আহিছে ন একচুৱেলি মই আৰুচৰ কাৰণে নমাই থৈ পেলাই এতিয়া মই ৰেড চিলি পাউডাৰ দিছোঁ জ্বলাটো যিটো 1 টিস্পুন জোখেৰে আৰু ইয়া ৰেড চিলি পাউডাৰ দিয়াৰ পিছত খুব ভালদৰে লৰাই অকণমান পানীও দিছোঁ মাজত আৰু টেষ্ট কৰোঁতে মোৰ জ্বলাটো অকণমান কম হোৱা যেন লাগিছে সেইকাৰণে মই আকৌ 1 টিস্পুন জোখেৰে ৰেড চিলি পাউডাৰ দি দিছোঁ নিমখো দি দিছোঁ অকণমান আৰু ৰেড চিলি পাউডাৰ দিয়াৰ পিছত খুব ভালদৰে আকৌ লৰাই মেলি অকণমান পানী দি মই 10 মিনিটৰ বাবে আকৌ ঢাকন দি দিম যাতে আকৌ এবাৰ খুব ভালদৰে সিজি যায় আৰু এইফালে এওঁ পূৰা ভেকিউম কৰি আছে যিহেতুকে ছেটাৰডে এওঁ সময় পাইছে আৰু সি খেলি আছে আৰু মোটামুটি 10-15 মিনিটমান হৈ গ'ল
ঢাকন উঠাই মই এতিয়া কেঁচা জলকীয়া দি দিছোঁ। আচলতে ৰেড চিলি পাউডাৰ মই সিমানো দিয়া নাই য'ত বহুত জ্বলা হ'ব পাৰে, চ' কেঁচা জলকীয়া দিলে এওঁ খুব ভাল পায়, গতিকে কেঁচা জলকীয়া দিছোঁ আৰু কেঁচা ধনিয়া পাত খুব ভালদৰে কাটি দি অকণমান সময় ঢাকন দি গোটেই গোন্ধটো চাৰিওফালে মানে বিয়পিব দিছোঁ মই। আৰু এতিয়া ঢাকন উঠাই খুব ভালদৰে লৰাই দিছোঁ গোটেইখিনি, খুব ধুনীয়া কালাৰ এটা আহিছে, দেখিছেনে? আপোনালোকেও ট্ৰাই কৰিব, খুবেই ধুনীয়া ৰেচিপি এইটো, ট্ৰাই কৰি মোক জনাব কেনেকুৱা পালে। আৰু মোৰ প্ৰায় ৰন্ধা বঢ়া শেষ হৈ গ'ল, জাষ্ট স্নেকখিনি বনাব আছে আৰু ভাতখিনি বনাব আছে পুৰা ফ্ৰেছ, তাৰপিছত অকণমান কিবা সজাম আৰু আৰু কেকটো বনোৱা হৈ গৈছে, মই কেকটো দেখাই আছোঁ ৰ'ব। মই কেকটো কালিয়ে বনাইছিলোঁ। কেকটো বনোৱা হৈ গৈছে, একচুৱেলি সিহঁতৰ জেণ্ডাৰ ৰিভিলটো ইয়াতে হয় কিন্তু সিহঁতৰ জেণ্ডাৰ ৰিভিল কৰা নাই, কিছুমানে এইটো এনেকুৱাকৈ ৰাখি থৈ দিয়ে, সিহঁতে নিজেও গম নাপায়, ত' কাকো জনাবলগীয়াও নাই, গতিকে মই ভাবিছোঁ ময়োতো গম নাপাওঁ, গতিকে এনেকুৱাকৈ বনাওঁ আৰু জাষ্ট এটা আৰু এইদৰে একদম চিম্পল আৰু ছাৰপ্ৰাইজ। তাৰপিছত অকণমান সজাওঁ, সজাই মেলি এতিয়া সিহঁত আহিব 8টামান বজাত, দেৰি হ'ব আহোঁতে আহোঁতে, ত' সিহঁত অহাৰ আগতে সজাই মেলি অকণমান ফ্ৰেছ চ্ৰেছ হৈ লওঁ, তাৰপিছত আৰু লগ পাইছোঁ আপোনালোকক। খাবৰ বাবে এয়া ভাবিছোঁ বুটৰ চাট বনাওঁ, বুটখিনি মই মিডিয়াম হিটত এটা চিটি লগাই লৈছোঁ আৰু এয়া পিঁয়াজ কিউব শ্বেপতে কাটিছোঁ দুমুঠিমান হ'ব, এয়া তিয়ঁহ এমুঠিমান, কেঁচা ধনিয়া পাত আৰু এয়া কেপচিকাম দি দিছোঁ এমুঠিমান, বিলাহী এমুঠিমান আৰু বইল আলু দি দিছোঁ এমুঠিমান আৰু যি থাকে সেনেকুৱা কেঁচা বস্তু দিব পাৰে চাটত, আৰু গোটেইখিনি দি আৰু সেইটো পাত্ৰটো সৰু হ'ল কাৰণে মই বেলেগ এটা পাত্ৰত তৈ লৈছোঁ, আৰু বাদাম দি দিছোঁ দুমুঠিমান, এইটো নিমখীয়া বাদাম, আৰু এয়া নেমুৰ ৰস দি দিব 2 টিস্পুনমান জোখেৰে, খুব ধুনীয়াকৈ গোটেইখিনি মিহলি কৰি লৈছোঁ। আৰু এতিয়া মেইন ইনগ্ৰিডিয়েণ্ট যিহেতু চাট মচলা, 1 টেবুল স্পুনমান জোখেৰে মই চাট মচলা দি দিছোঁ, আৰু জলকীয়া খাই যদি দিব পাৰে, আৰু আচাৰৰ তেল দি দিছোঁ মই 1 টেবুল স্পুনমান জোখেৰে, এইটো একদম অপশ্যনেল গোন্ধটোৰ কাৰণে, আৰু টমেট' কেটচআপ দি দিছোঁ, নহ'লে ইমলি দিব পাৰে, তেতেলি দিব পাৰে, আৰু এয়া পুৰি, একদম চাট বনোৱা পুৰি আৰু মই ভাঙি দি দিছোঁ, আৰু এয়া ভুজিয়া দি দিছোঁ, আৰু বহুত কিবা কিবি দিব পাৰে চাটৰ পচন্দ অনুযায়ী দিব পাৰে আপোনালোকে। গোটেইখিনি ভালদৰে মিহলি কৰি মই নিমখো দিছোঁ মই পৰিমাণ অনুযায়ী, খুব ধুনীয়াকৈ এইদৰে সজাই দিছোঁ, খুব ধুনীয়া গধূলি খাব পৰা একদম ইভিনিং স্নেক ৰেডি হৈ গ'ল। সব ৰেডি চেডি হৈ গ'লোঁ, চেঞ্জ টেঞ্জ কৰিলোঁ, 7টা বাজিলে ইহঁতে আহি পাব আৰু 8টামানত আহি পাব, তাৰপিছত পকোৰাখিনি ফ্ৰাই কৰিব আছে মোৰ, বাকী ময়ো অকণমানেই ৰেডি হৈ গ'লোঁ আৰু ৰখি আছোঁ, কাম চাম বাকী চব হৈ গ'ল আৰু ভাতটো বহাব আছে, ভাতটো গৰম গৰম বনাই দিম আৰু, ইহঁত আহিলে আকৌ বাকী মই ভিডিঅ'টো কণ্টিনিউ কৰিম, চাহ বহাওঁ এতিয়া। আৰু পকৰিখিনিতো মই খুব ধুনীয়াকৈ একদম থৈ দিছিলোঁ, ফ্ৰিজত থৈ দিছিলোঁ অকণমান, আৰু এতিয়া গৰম গৰম তেলত একদম মিডিয়াম হিটত খুব ধুনীয়া কালাৰফুল হোৱালৈকে ফ্ৰাই কৰিলোঁ, গ'ল্ডেন কালাৰ হোৱালৈকে, সকলোৱে জানে পকৰি ফ্ৰাই কৰিব, তথাপি মই ৰেচিপিও জানে আপোনালোক সকলে, তথাপি ৰেচিপিটো শ্বেয়াৰ কৰিছোঁ, বন্ধাকবি দি পেলাই এটা নতুন হয়তো অকণমান হ'ব পাৰে, চ' ট্ৰাই কৰিব আপোনালোকে তেনেকুৱাকৈ। আৰু আজি মই স্নেক খুব কমেই বনাইছোঁ আচলতে, স্নেক্স বেছি বনালে আকৌ সিহঁতে বহুত দেৰিকৈ আহিব ন, ত' ডিনাৰ কৰিবলৈ বহুত দিগদাৰী হৈ যায়, সিহঁতে কৈছে কি কমকৈ বনাব, গতিকে মোৰ এতিয়া খুব ধুনীয়াকৈ পকৰিও হৈ গ'ল, লগতে ইভিনিঙৰ চাহ তাহ সব ৰেডি হৈ গ'ল, আৰু সিহঁত আহি পাবহি, এয়া সিহঁতৰ পূৰা টেবল একদম, খুব ধুনীয়াকৈ কেক ৰেডি হৈ গৈছে, একদম ইভিনিং স্নেক পূৰা ৰেডি হৈ গৈছে। আৰু যদি আপোনালোকে এতিয়ালৈকে ভিডিঅ'টো চাইছে, মই জানো আপোনালোক কোন আহিব আজি, এয়া আহি পাইছে চানা মোৰ বান্ধৱী, আপোনালোকে ভিডিঅ' চাইছে তাইৰ লগত দুটামান, মোৰ আই বাটনত আই পাইছে এইটো ভিডিঅ' যদি চাইছে চিনি পাবই আপোনালোকে, একচুৱেলি তাইৰ এয়া 9 মান্থ চলি আছে, চ' 7 মান্থছত সাধাৰণতে বেবী শ্বাৱাৰ কৰা হয় ন,
মই 7 মান্থছত কিবা এটা প্ৰবলেমৰ কাৰণে নোৱাৰিলোঁ সো মই 9 মান্থছতে ভাবিছোঁ ঘৰত মাতি অকমান মই কিবা এটা বনাই তাইক খুৱাও আৰু কেক চেক কাটিং কাটিং কৰোঁ সেইকাৰণে আৰু তাইক অকমান ঘৰতে মাতি ইয়াক খুব ধুনীয়াকৈ কেক কাটিং কৰিছোঁ জাষ্ট এটা চিম্পল আৰু বেবী শ্বাৱাৰো সঠিক নকওঁ বাৰু কিন্তু মোৰ বহুত ইচ্ছা আছিলে কাৰণ মোৰ সিহঁতে খুব ডাঙৰকৈ বেবী শ্বাৱাৰ পাতিছিলে চ' এটা বহুত ফ্ৰেণ্ডছ আছে থেংক ইউ সকলোকে যে সকলে খুব ধুনীয়াকৈ মোৰ বেবী শ্বাৱাৰটো কৰিছিলে মানে মই ভাবিব নোৱাৰোঁ মোৰ বেবী শ্বাৱাৰ ইমান ধুনীয়াকৈ কৰিছিলে আপোনালোকে যদি কেতিয়াবা কয় মই মোৰ বেবী শ্বাৱাৰ গোটেই ভিডিঅ' বা ফটো শ্বেয়াৰ কৰিম আপোনালোকৰ লগত আৰু এইয়া এতিয়া পুৰা লেকচাৰ মাৰি মাৰি খাই আছোঁ আৰু আৰু চাৰু তাৰ বাচ্চাটো দুটাই খেলি আছে আৰু আমি দুটাই কথা পাতি পাতি আৰু খাই আছোঁ খুব ধুনীয়া এয়া গধূলি চাহ কাপ বান্ধৱীৰ লগত খাই বহুতেই ভাল লাগে আৰু এতিয়া ডিনাৰ টাইম ডিনাৰ ৰেডি হৈ গ'ল বাচ্চাকেইটাই খালে আৰু চে খালে তাৰ বেবীটোকো খুৱাই দিলে আৰু এয়া যাবলৈ হ'ল আৰু আৰু বেয়া লাগি আছে মনটো আৰু হেল্ল' আৰু হেয়া আলহী দুলহী চববিলাক গ'ল আলহী দুলহী পঠাই একদম ক্লিনিং চিনিং চব হৈ গ'ল কিটচেন চিটচেন পূৰা ক্লিনিং কৰিলোঁ মই আৰু চ' টোপনি গ'ল সেয়াও টোপনি যাওঁতে যাওঁতে তাৰ 12:30 বাজিয়ে গ'ল এতিয়া বাজিছে 1:13 আৰু গা পা ধুই আহিলোঁ মই ভিডিঅ'টো শেষে কৰা নাই চ' ভাবিছোঁ মই আজি ভিডিঅ'টো ইমানতে শেষ কৰোঁ আশা কৰিছোঁ আপোনালোকে মোৰ গোটেই ভিডিঅ'টো ভাল পাইছে আৰু মোৰ ৰেচিপিজ ভাল পাইছে আপোনালোকে যদি এইদৰে মোৰ ৰেচিপিজবোৰ ভাল পায় মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে ভাল পায় আপোনালোক যদি মোৰ চেনেলটো নতুন ভিউৱাৰ্ছ আজি যদি প্ৰথম মোৰ চেনেলটো চাইছে আপোনালোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব মোৰ নেক্সট এটা খুব সুন্দৰ ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই থেংক ইউ ভেৰি মাছ গুড নাইট